ডিছকাছ কৰিম যে আমি কেনেকৈ ডিজিটেল নোট বনাব পাৰোঁ আৰু মই এটা শ্বৰ্টছ বনাইছিলো য'ত মই তিনিটা এপৰ কথা কৈছিলো বা আমি চফ্টৱেৰ বুলি ক'ব পাৰোঁ চ' ইয়াত এই তিনিটাৰ ভিতৰত মেইনলি ওৱান নোট যিটো এইটো কমপ্লিটলি ফ্ৰী হয় বাকীকেইটাৰ পেড ভাৰ্জনৰ থাকে চ' ৱান নোটটোৰ বিষয়ে আপোনালোকৰ মোবাইল হওঁক লাগিলে টেবলেট হওঁক বা আপোনালোকৰ লাগিলে পি চি হওক মানে আপোনালোকৰ লেপটপ হওক আপোনালোকে তাতো কি ক'ব পাৰিব আপোনালোকৰ যি নোটছ হয় ডিজিটেল নোটছ হয় সেইটো আপোনালোকে বনাব পাৰিব এতিয়া আপোনালোকে ডিজিটেল নোটছ আমি দুটা প্ৰকাৰে বনাব পাৰোঁ এটা হৈছে আপোনালোকে টাইপ কৰি বনাব পাৰে নহ'লে এনেকুৱা ষ্টাইলাইচ দি পেলাই আপোনালোকে লিখিব পাৰে এতিয়া আমি ওৱান নোটৰ বিষয়ে আজি আমি ডিছকাছ কৰিম কেনেকৈ ওৱান নোটত আপোনালোকে নোটছ বনাব মানে কমপ্লিট মই এটা যিটো ছফ্টৱেৰ আছে বা যিটো এপ আছে তাৰ এটা অভাৰভিউ দিম যে তাৰ সেই বস্তুটো হয় কি এতিয়া যেতিয়া আপোনালোকে এপটো খুলিব তেতিয়া এনেকুৱা ধৰণৰ কিবা মানে আপোনালোকৰ ইণ্টাৰফেচটো এনেকুৱা ওলাব তেতিয়া মই অলৰেডি বনাই থৈছোঁ সেইকাৰণে এইখিনি অলৰেডি ওলাই আছে আপোনালোকৰ নোলা নোলাব অলৰেডি আপোনালোকৰ এটা ওলাব ওৱান মাই নোটবুক বুলি ওলাব এনেকৈ ব্লেংক পেজ এটা ওলাব চ' ইয়াত আপোনালোকৰ তিনিটা ছেকশ্যন থাকে মেইনলি ত' এইটো এটা মেইনলি এইটো যিটো এপ হয় বা ছফ্টৱেৰ হয় এইটো মোবাইলত হওক আপোনালোকৰ মোবাইলত এক্সেছ কৰিব পাৰিব আৰু পিছিটো পাৰিব মই আগতো কৈছোঁ চ' এইটো প্ৰথমে এইখিনি হৈছে আপোনালোকৰ কি নোটবুক যেনেকৈ চাপ'জ এইখন আপোনালোকৰ ছাপ'জ হিষ্ট্ৰী এখন কপি বনাইছে আপুনি বা এখন আপুনি এতিয়া যেনেকে মই হিষ্ট্ৰী বনাইছোঁ জিঅ'গ্ৰাফী বনালে বা আপোনালোকে কাৰেণ্ট এফেয়াৰ্চৰ বনালে বা এনেকেই কি বনাব পাৰিব আপোনালোকে নোটবুক বনাব পাৰিব যেতিয়া নোটব বনাই হৈ গ'ল এতিয়া আমাৰ নোটবৰ ভিতৰত আমাৰ কি থাকে ছেক্সন থাকে ছ' ইয়াত ছেকশ্যন হ'ব নহ'লে ইয়াত ছেকশ্যন হ'ব এনেকুৱা ছেকশ্যনবিলাক ইয়াত থাকিব যেনেকৈ এতিয়া মই হিষ্ট্ৰি চাপ'জ ইয়াত মিড এভল পিৰিয়ড আছে ইয়াত মডাৰ্ণ আছে দুটা ছেকশ্যন হৈ গ'ল তাৰপিছত নেক্সট আমি আহিছোঁ ইয়াত এতিয়া আপোনালোকৰ পেজেছবিলাক ইয়াত পেজবিলাক হৈছে আমাৰ এইবিলাক ইয়াত পেজেছ থাকিব চ' আপোনালোকে ইয়াত মোকো দেখিছে হাই ছ' ইয়াত আছে আমাৰ পেজেবিলাক চ' পেজেছবিলাকত আমাৰ ইয়াত মই এতিয়া দেখিছোঁ আপোনালোকে ইয়াত মই মডাৰ্ণ বনাইছো ইয়াত এনেকৈ আছে তাৰপিছত ইয়াত এইখন আপোনালোকে ডাঙৰ কৰিব পাৰিব এনেকৈ ডাঙৰ হৈ যাব জুম ইন জুম আউট কৰিব পাৰিব চ' এইখিনি মই এনেকৈ ষ্টাইলাছ দি লিখা হয় তাৰপিছত এতিয়া মেইনলি আমাৰ ফিচাৰ্ছবিলাক এতিয়া সেইবিলাক হৈ গ'ল আমাৰ কেনেকুৱা আমি অৰ্গেনাইজ কৰিব পাৰোঁ সেই বস্তুটো তাত আছিলে সেইটো ছেকশ্য়ন মানে এই যিটো লেফ্ট ছেকশ্য়ন এইখিনি অৰ্গেনাইজ কৰিব পাৰি এইটো আপোনালোকৰ একাউণ্ট ছেকশ্যন যিটো আপোনালোকে একাউণ্ট ক্ৰিয়েট কৰিব মাইক্ৰচফ্টৰ সেইটো দি লগ ইন হৈ যাব নেক্সট আমি ইয়াত আহিছোঁ হোমত হোম পেজটো হৈছে মেইনলি বেচিকেলি যিটো আমাৰ ৱৰ্ড বা এক্সেল হৈ গ'ল তো তাত মানে কি থাকে তাত আপোনালোকৰ ব'ল কৰিব পাৰে চ' ছাপ'জ মই যদি ইয়াত যদি কিবা এটা লিখিছোঁ ইয়াত যদি মই কিবা এটা এনেকৈ টাইপ কৰোঁ

এতিয়া সেইটো হৈ গ'ল মেইনলি আমি যেতিয়া টাইপ কৰিম ইউজিং কীবৰ্ড মই যদি ইয়াৰ লগত যদি কি ব'ৰ্ড এখন লগাই লওঁ ত' মই নোট বনালে মই ইউজিং কীবৰ্ড ইউজ কৰি পেলাই মই নোট বনাম এতিয়া আমি নেক্সট আহিছোঁ যেতিয়া আমি ড্ৰ কৰিম যেতিয়া আমি ষ্টাইলছ দি ড্ৰ কৰিম তো ড্ৰলৰ ড্ৰত আহিলে যদি আপোনাৰ ওচৰত ষ্টাইলছ আছে যদি আপোনাৰ ষ্টাইলাছ ছাপৰ্ট কৰে মানে আপোনাৰ মোবাইল হৈ গ'ল বা আপোনালোকৰ টেবলেট হৈ গ'ল তাত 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 যদি ছাপৰ্ট কৰে বা আপুনি পেন টাইপ ইউজ কৰি পেলাই আপোনালোকে পি চি টো কৰিব পাৰে সেইটো বাৰু কৰাৰ প্ৰয়োজন নাই মেইনলি টেবলেট আৰু ফোন তাত আপোনালোকে ইয়াত মেইনলি অপশ্যন আছে টেক্স ম'ড যিটো মই ক'লোঁ কিবৰ্ড ইউজ কৰি ইয়াত ডাইৰেক্ট কিবৰ্ড ইউজ কৰিব পাৰে বা লেচ' যিটো আছে ছাপ'জ মই ইয়াত কিবা এটা লিখিলোঁ মই যদি ইয়াত কিবা এটা লিখোঁ যে এনেকৈ ছাবস্ক্ৰাইব মই কিবা এটা লিখিলোঁ ত' লেছৰ টুলটো ইউজ কৰি পেলাই আপুনি এনেকৈ চিলেক্ট কৰিব পাৰিব তাৰপিছত এইটো এনেকৈ মুভ কৰিব পাৰিব ক'ৰবালৈ ক'ৰবালৈ ইয়াত এনেকৈ মুভ কৰিব পাৰিব সেইটো হৈছে লেছৰ টুলৰ বেনিফিটটো তাৰপিছত এইটো হৈছে ইনচাৰ্ট স্পেচ এইটো আমাক দৰকাৰ নাই তাৰপিছত এইটো হৈছে ইৰেজাৰ তো ইৰেজাৰ আপোনালোকে ইয়াত চিম্পলি ইৰেজ কৰিব পাৰিব এনেকৈ তাৰপিছত ইয়াত আহিলে এইটো হৈছে মেইনলি ইয়াত যদি মই ক্লিক কৰোঁ তো মই যিটো লিখিম সেইটো মানে এনেকুৱা হৈ যাব চাপ'জ মই যদি ইয়াত লিখিছোঁ মই যদি এছ লিখোঁ তো ই মানে এছটো এনেকৈ ইয়াত মানে ইন মানে টাইপ কৰাৰ নিচিনাকৈ ইয়াত এছটো আহি যাব এইটো হৈছে আপোনালোকৰ বেলেগ পেন এটা এইটো হৈছে ৰেড কালাৰ পেন এইটো ইয়াত গ্ৰীণ কালাৰ বেলেগ বেলেগ ছেট কৰিব পাৰে আপোনালোকে ইয়াত এড কৰিব পাৰিব পেন বা হাইলাইটাৰ আপুনি যদি বেলেগ বেলেগ কালাৰ দিব পাৰে মই যদি ইয়াত পেন ইউজ কৰোঁ চ' মই বিভিন্ন কালাৰে ইয়াত পেন এড কৰিব পাৰিম ছাপ'জ মই ব্লু কালাৰ এটা এড কৰিলোঁ তো এইটো নিজে নিজে এটা ব্লু কালাৰ পেন এড হৈ যাব নেক্সট আপোনালোকে এইটো হৈছে হাইলাইটাৰ মেইনলি ইয়াত হাইলাইট কৰিব পাৰিম আমি যিখিনি লিখিলোঁ সেইটোক আমি কি কৰি পিম এনেকৈ হাইলাইট কৰিব পাৰিম তাৰপিছত কি হাইলাইটাৰ মানে বেলেগ বেলেগ কালাৰ ল'ব পাৰে ইয়াৰ পৰা আৰু এইখিনি গোটেইখিনি পেন এইটো সেইটোৱেই ছেকশ্যন ইয়াত আপোনাৰ দুটা এটা থাকিব পেন এটা থাকিব হাইলাইটাৰ ছ' মেইনলি এইটো মেইনলি চিম্প্লিফাইড হয় এইকাৰণে মই এইটো চুজ কৰিছো বহুত চিম্পুল হয় ইউজ কৰিবলৈ চবেই ইউজ কৰিব পাৰিব মেট এছিষ্টেণ্ট সেইটো আমাক দৰকাৰ নাই যিহেতু আমি এতিয়া স্কুল ষ্টুডুড হয় আমাক এইবিলাক দৰকাৰ নাই এতিয়া ইয়াত বিভিন্ন ধৰণৰ শ্বেপ ইউজ কৰিব পাৰিব যদি আপুনি আপোনাৰ নোটটো ক্ৰিয়েটিভ কৰিব বিচাৰিছে তো ইয়াৰ পৰা ছাপ' যিটো লিখিলে আপুনি এনেকৈ বৰ্ডাৰ দিব পাৰিব এনেকৈ ইয়াৰ পৰা তাৰপিছত আহিলে এইটো যে আপুনি কেনেকৈ টাচ কৰিছে যে আপুনি মানে ড্ৰ উই টাচ মানে হাতেৰে লিখিছে হাতেৰেটো অভিয়াচলি লিখিবলৈ কষ্ট হ'ব নে আপোনালোকে ষ্টাইলাছটো লৈছে যেনেকে এইটো মই লৈ আছো এতিয়া হৈ গ'ল চ' এইটো হৈছে ড্ৰ ছেকচন চিম্পুল একেবাৰে ইয়াৰ পৰা আমি ইউজ কৰিব পাৰিম নেক্সট ভিউ ছেকশ্য়নটো হৈছে যে আপুনি বেকগ্ৰাউণ্ডটো চুইচ কৰিব পাৰে ব্লেক আৰু এইফালে হোৱাইট তাৰপিছত ইয়াত হাণ্ড্ৰেড পাৰ্চেণ্ট দেন ইয়াত পেপাৰ কালাৰটো আপোনালোকে বেলেগ বেলেগ কালাৰ ল'ব পাৰে পিংক কালাৰ হৈ গ'ল লাইট পিংক হৈ গ'ল তাৰপিছত ইয়াত লাইট ব্লু আছে এনেকৈ পেপাৰ কালাৰটো বেলেগ বেলেগ আছে বা ন' কালাৰ ইউজ কৰিলে চিম্পলি হোৱাইট হৈ যাব নেক্সট পেপাৰ ষ্টাইলটো ইয়াত ইয়াত এনেকৈ ৰুলিং আপুনি ল'ব পাৰে নহ'লে আপোনালোকে এনেকৈ গ্ৰীড ষ্টাইলত ল'ব পাৰে আমি লিখিবলৈ আমাৰ সুবিধা হয় তাৰপিছত নেক্সট ভিউ ছেকশ্যনত ইমানেই আছিলে এইখিনি আমাৰ দৰকাৰী তাৰপিছত যিবিলাক ইনচাৰ্ট এতিয়া মেইনলি ইয়াত কথাটো হৈছে আপুনি পি ডি এফ ইনচাৰ্ট কৰিব পাৰে যেনেকৈ মই ইয়াত এটা ইনচাৰ্ট কৰি থৈছোঁ ছাপ'জ ইয়াত আছে এইটো মই এটা পি ডি এফ ইনচাৰ্ট কৰি থৈছোঁ ইয়াত এইটো হৈছে আমাৰ চেপ্তাৰ নাম্বাৰ ফিফটিন এইটো আপোনালোকৰ এছ চি আৰ টি হয় এইটো আমি ডিছকাছ কৰি থৈছোঁ পি ডি এফ এটা মই এড কৰি থৈছোঁ চ' আপোনাৰ যদি আপোনালোকে যদি কিবা পি ডি এফ পৰা পঢ়িছে চিম্প্লি পি ডি এফটো ইয়াত এড কৰি থ'ব পাৰে তাৰোপৰি আপুনি ইয়াত কি কি এড কৰিব পাৰিব আপুনি ইয়াত ফটো এড কৰিব পাৰিব বিভিন্ন ধৰণৰ ফটো ছাপ'জ ইয়াত কেমেৰাৰ পৰা আপুনি এড কৰিব পাৰিব নহ'লে আপুনি ইয়াত পিকচাৰ্ছ এড কৰিব পাৰিব নহ'লে টেবুল এড টেবুল বনাব পাৰিব ইয়াত যেনেকৈ আমি ৱৰ্ডত বনাওঁ তেনেকৈ টেবুল এড কৰিব পাৰিব চ' মেইনলি ইয়াত পি ডি এফটোৱে হয় বেলেগ ফাইলো আপুনি এড কৰিব পাৰিব এটা লিংক আপুনি ইয়াত পে'ষ্ট কৰিব পাৰিব মেইনলি সেইকেইটা আমাক দৰকাৰ হয় মেইনলি পি ডি এফ আৰু ফটো ফটো আপুনি এড কৰিব পাৰিব যেনেকৈ মই ইয়াত এড কৰি থৈছোঁ ফটো চাপ'জ মই যদি দেখাওঁ ইয়াত আপুনি এইবিলাক ফটো মই এড কৰি থৈছোঁ ছাইন্সৰ এইবিলাক মই দুহেজাৰ একৈছতে বনোৱা নোচ একচুৱেলী সেইকাৰণে এইটো এনেকুৱা দেখাইছে মই হেণ্ড ৰাইটিং উইত তেতিয়া মানে অভিয়াছলি ইমান ঠিক ঠাক হোৱা নাই চ' সেইটো কাৰণে এইখিনি হৈছে আমাৰ ফটো এড কৰা এখন হৈছে ফটো ফটো এড কৰি থোৱা আছে তাৰপিছত আমি এইটো হৈছে ইনচাৰ্ট ছেকশ্যনটো হৈ গ'ল দেন এইটো হোম ছেকশ্যনটো মই কৈছোঁ ড্ৰ ছেকশ্যন চিম্পুল আৰু ভিউ ছেকশ্যন এতিয়া ইয়াৰ আমাৰ যিটো আমাৰ মেইন বেনিফিট সেইটো হৈছে কি আপুনি এইটো এপকে আপুনি যদি মোবাইলত যদি আপুনি ইনষ্টল কৰি লয় ছাপ'জ আপোনাৰ টেবলেটটো বা আপোনাৰ পি চিটো বা আপোনাৰ যিটো আপোনাৰ লেপটপ সেইটো আপোনাৰ ওচৰত নাই আৰু আপুনি ক'ৰবাত গৈ আছে আৰু আপুনি ফোনত আপোনাৰ নোটছ চাব বিচাৰিছে ৰিভাইজ কৰিব বিচাৰিছে ত' তেতিয়া কি কৰিব পাৰিব আপুনি ছিম্পলি যিটো মাইক্ৰ'চ্ট ওৱান নোট ফোনত আপুনি ডাউনলোড কৰিব পাৰিব ফোনৰ পৰা আপুনি ছেইম ন'চ চেম একাউণ্টৰ পৰা যদি আপুনি লগ ইন কৰে সেই মোবাইলত সেই ছফ্টৱেৰ দেন আপুনি মোবাইলত এক্সেছ কৰিব পাৰিব ছেইম ন'টছ আপোনাৰ ওচৰত আহি যাব এইখিনি যেনেকৈ আছে ইয়াত তেনেকৈ আহি যাব তাৰপিছত যদি আপুনি এইখিনি প্ৰিণ্ট কৰিব বিচাৰে যেনেকৈ মই আপোনালোকক পি ডি এফ বনাই পেলাই দিছিলোঁ সেইখিনি নোটছ মই অলৰেডি আপোনালোকক দিয়া আছে আপোনালোকে যদি চোৱা নাই ল'ব চ' তাৰপিছত এইখিনি আপুনি ইউজ কৰিব পাৰিব মানে এইখিনি আপুনি প্ৰিণ্ট কৰিব পাৰিব দেন আপুনি শ্বেয়াৰ কৰিব পাৰিব বা আপুনি এজ এ পি ডি এফো আপুনি পঢ়িব পাৰে এইটো এপটো নুখুলি পেলাই চ' এইটো আপোনালোকৰ ওপৰত কথা চ' ইণ্ডিয়ান হিষ্ট্ৰীৰ যিখিনি নোটছ আছে মই অলৰেডি আপোনালোকক দিয়া আছে বাকী এইখিনি ইমান ইম্পৰ্টেণ্ট নহয় আপোনালোকৰ বৰ্তমান একজামৰ কাৰণে চ' মই এইখিনি আজি ডিছকাছ কৰিলোঁ মোক জনাব আপোনালোকে আপোনালোকে কিমানে ডিজিটেল নোটছ ইউজ কৰে বা কি কি আপোনালোকে এপ ইউজ কৰে বা আপোনালোকে ওৱান নোট যদি ইউজ কৰিছে তেতিয়াহ'লে মোক জনাব থেংক ইউ ফৰ ৱাচিং এভৰি ওৱান এণ্ড নেক্সট ভিডিঅ'ত পুনৰ লগ পাম বাই বাই